हेलो एभ्रिवान मोर नतुन एटी भिडिओ पुनर्बार स्वागतम जनाइছো तो एटिया आसु पाकघरत आरो আজি खाजत की बनाओ आपनालोকৰ সৈতে শেয়াर কৰিম বুলি ভাবিছো গতিকে সম্পূৰ্ণ ভিডিওটো স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি ভিডিওটো ভাল লাগে ভিডিওটো লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো বলক কুকিং স্টাर्ट কৰো আজি খাজত মই কি बनाও একদম এটা ধুনিয়া ৰেচিপি এটা আপোনালোকৰ সৈতে শেয়াৰ কৰিম যি সকলে ট্ৰাই কৰা নাই ট্ৰাই কৰি চাব পাৰিব বলক এতিয়া স্টাर्ट কৰো তো এইপিনে মই বনাই আছো কণী অমলেট আৰু কণী অমলেটটো হোৱাৰ পিছত এইপিনে মই কাটি ৰাখিছো জহা ভুল তিনিটা আৰু সয়াবিন জহা ভুল আৰু সয়াবিনৰ ভাজি বনাম এইপিনে ইয়া অমলেট হ'বলৈ হৈছে তো অমলেটটো নমাই লওঁ নমাই জহা ভুল আৰু সয়াবিনৰ বনাম ভাজি আৰু তাৰ লগত আছে এইপিনে তিয়হ পিয়াজ আৰু নেমুৰ সালাড ইয়া কণীটো তো এতিয়া অমলেটটো নমাই তাৰ পিছত জহা ভুল আৰু সয়াবিনৰ ভাজি বনোৱা আৰম্ভ কৰো তো এতিয়া কণী অমলেটটো নমালো আৰু পিয়াজ আৰু জলকীয়া ভাজি আছে ভাজি হৈছে আৰু এতিয়া জহা ভুলখিনি আৰু সয়াবিনখিনি মিক্স কৰি দি দিও হালধি নিমখ দিম বুলি ভাবিছিলোঁ তেলত পাহৰি থাকিলোঁ গতিকে এতিয়া দিব লাগিব হালধি নিমখ ফুলবিটা জহা ফুল হয় বহুত ধুনীয়া গোন্ধ আহিছে আৰু বহুত ধুনীয়া কোমলীয়া তো এতিয়া হালধি নিমখ দি দিওঁ তো এতিয়া ঢাকোন লগাই দিওঁ ফুল আৰু সয়াবিনখিনি কিয়নো যেহেতু মই ভাজিহে বনাম গতিকে পানী নিদু ঢাকোন লগাই দিলে ফুলৰ পৰা অলপ পানী ওলাব সেই পানীতে ফুল আৰু সয়াবিন বহুত ধুনীয়াকৈ সিজি যাব আৰু মোৰ জহা ফুল আৰু সয়াবিনৰ ভাজি ৰেডি হৈ যাব এতিয়া মই ঢাকোন লগাই দিওঁ তো এয়া মোৰ হৈ গ'ল জহা ফুল আৰু সয়াবিনৰ ভাজি তো এতিয়া এপিনে ভাজিব লৈছোঁ ভেন্দি তো ভেন্দিখিনি ধুনীয়াকৈ কাটি ৰেডি কৰি ল'লোঁ এতিয়া ভাজো ভেন্দিখিনি ইনে হৈ গ'ল মোৰ ভেন্দি ভাজি নাম বুলি ভাবিছোঁ অমিতা খাৰ গতিকে এইটো অমিতাটো কাটি মেলি মই ৰেডি কৰি লওঁ আৰু এইপিনে আলু কাটি ৰাখিছোঁ আৰু এইপিনে এটা নহৰু গুচাই লৈছোঁ আৰু কেঁচা জলকীয়া দিছোঁ কেঁচা জলকীয়াখিনি শুকাই গৈছে তথাপি মই বেছিকৈ দিছোঁ যাতে জ্বলা হয় আৰু নহৰুখিনি গুচাই মেলি ৰেডি কৰি ল'লোঁ এতিয়া নহৰুখিনিও তেতালি লওঁ অকণমান আৰু এইপিনে অমিতাটো গুচাই মেলি ৰেডি কৰি লওঁ তাৰপিছত অমিতা খাৰ বনাম গতিকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব তো এইপিনে কেৰাহী উঠাই দিলোঁ ইয়াতে মই ভেন্দি ভাজিছিলোঁ গতিকে ভেন্দি ভাজি হৈ গ'ল ভেন্দি ভাজিখিনি নমাই ল'লোঁ আৰু অলপ তেল দি দিলোঁ তাতে এতিয়া এই থেতালি লোৱা নহৰুখিনি দি দিওঁ এটা নহৰু কাটি লৈছোঁ আৰু এতিয়া জলকীয়াখিনিও দি দিওঁ জলকীয়াখিনিও দি দিছোঁ এতিয়া অলপ ভাজি লওঁ তো এতিয়া নহৰুখিনি অকণমান ভাজি লৈছোঁ বেছিকৈ ভজা নাই অকণমান ভাজি লৈছোঁ আৰু এতিয়া অমিতাখিনি দি দিওঁ তো অমিতা আৰু আলু দি দিলোঁ নহৰু দি বনোৱা বস্তু সোৱাদটো বহুত বেছি ধুনীয়া হয় আপোনালোকে কেনে পায় নাজানো মই কিন্তু বহুত বেছি ভাল পাওঁ নহৰু দি বনোৱা বস্তু খাই পিনি বহুত সোৱাদ পাওঁ তো এতিয়া নিমখ দি দিওঁ নিমখ দি অলপ সময় ভালকৈ ভাজি থাকোঁ তাৰপিছত হালধি দিম তো মই বনাম আলু আৰু অমিতা খাৰ কিন্তু যেহেতু সয়াবিন মোৰ প্ৰিয় বস্তু গতিকে অমিতা আৰু আলুৰ লগত কেইপিচমান সয়াবিনো দি দিছোঁ কাৰণ মোৰ সয়াবিনটো প্ৰিয় বস্তু গতিকে এইখিনি আকৌ ভালকৈ ভাজি লওঁ তো অমিতা আৰু আলুখিনি ভাজা হৈছে আৰু তো অমিতা আৰু আলুখিনি ভাজা হৈ গ'ল আৰু এতিয়া দি দিওঁ গৰম পানী
তো পানী দি দিলোঁ, গৰম পানী দি দিলোঁ। ইপিনে গৰম পানী দি দিয়াৰ কাৰণে লগতে অমিতাখিনি উতলিবলৈ ল'লে। আৰু এতিয়া মই যিহেতু উতলিবলৈ লৈছে, এতিয়া মই খাৰ দি দিওঁ। খাৰ দি দিলোঁ। এতিয়া মই যিহেতু অমিতা খাৰ বনাম, গতিকে খাৰখিনি দি দিছোঁ। আৰু অলপ পানী বেছিকৈ দিছোঁ, কাৰণ অমিতাখিনি ডুব যোৱালৈকে পানী দিছোঁ। আৰু এতিয়া ঢাকোন লগাই দিওঁ। ঢাকোন লগাই দিয়াৰ পিছত মোৰ অমিতা খাৰ ৰেডি হৈ যাব। আৰু আপোনালোকৰ ওচৰত যদি জালুক থাকে, জালুক পিচি দিব, জালুক আৰু বগা জিৰা পিচি দিব, তেতিয়া সোৱাদটো আৰু বেছি ধুনীয়া হয়। কিন্তু আজি মোৰ ওচৰত জালুক আৰু বগা জিৰা নাই, সেইকাৰণে তেতিয়া খাৰখিনি দি অলপ লাৰি দিলোঁ। আৰু এতিয়া ঢাকোন লগাই দিওঁ, তেতিয়া সোনকালে অমিতাখিনি সিজি যাব। আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকলে এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে ফেচবুকত চাই থাকে, ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব। আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰি দিব। ইনষ্টাগ্ৰাম ID হৈছে Pooja Das 884। তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে, বাই বাই, লাভ ইউ অল।